শিৱসাগৰ জিলাৰ নাজিৰাৰ অগ্নিনাভ মন্দিৰক লৈ শেহতীয়াকৈ ছ'চিয়েল মিডিয়াত চলিছে বিতৰ্ক। বাৰে বাৰে একাষয়ে উদঙাইছে ধৰ্মৰ নামত চলোৱা বেপাৰৰ নগ্ন ছবি। হঠাতে ধুমকেতুৰ দৰে বাবা এজনৰ আৱিৰ্ভাৱ ঘটাই মন্দিৰ নিৰ্মাণৰ নামত সুৰাসুৰে ধন উপাৰ্জন কৰাক লৈ বহুতেই তুলিছে প্ৰশ্ন। কিন্তু এই বিতৰ্কৰ মাজতো হ্ৰাস পোৱা নাই মন্দিৰটোলৈ অহা ভক্তৰ সংখ্যা। দৈনিক বহু দূৰ দূৰণিৰ ভক্তৰ সমাগম ঘটিছে এই মন্দিৰটোত। সপ্তাহৰ বুধ আৰু শনিবাৰে বন্ধ থকা মন্দিৰটোত প্ৰায় উপচি পৰিছে ভক্তৰ উপস্থিতিৰে। মন্দিৰটোৰ আলম লৈ আশে পাশে গঢ়ি উঠা ক্ষুদ্ৰ ব্যৱসায়ী প্ৰতিষ্ঠানবোৰৰ যোগেদিও উপকৃত হৈছে ব্যৱসায়ীসকল। আনহাতে শুকুৰবাৰে নাজিৰা ব্লক কংগ্ৰেছ কমিটিৰ বিষয়ববীয়াসকলে মন্দিৰ প্ৰাংগণ আৰু মন্দিৰৰ সন্মুখৰ পথৰ কাষত ডাষ্টবিন স্থাপন কৰে। নাজিৰাৰ পৰা নবুল কোঁৱৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। শিৱসাগৰ জিলাৰ নাজিৰাৰ অগ্নিনাভ মন্দিৰক লৈ শেহতীয়াকৈ ছ'চিয়েল মিডিয়াত চলিছে বিতৰ্ক। বাৰে বাৰে একাষয়ে উদঙাইছে ধৰ্মৰ নামত চলোৱা বেপাৰৰ নগ্ন ছবি। হঠাতে ধুমকেতুৰ দৰে বাবা এজনৰ আৱিৰ্ভাৱ ঘটাই মন্দিৰ নিৰ্মাণৰ নামত সুৰাসুৰে ধন উপাৰ্জন কৰাক লৈ বহুতেই তুলিছে প্ৰশ্ন। কিন্তু এই বিতৰ্কৰ মাজতো হ্ৰাস পোৱা নাই মন্দিৰটোলৈ অহা ভক্তৰ সংখ্যা। দৈনিক বহু দূৰ দূৰণিৰ ভক্তৰ সমাগম ঘটিছে এই মন্দিৰটোত। সপ্তাহৰ বুধ আৰু শনিবাৰে বন্ধ থকা মন্দিৰটোত প্ৰায় উপচি পৰিছে ভক্তৰ উপস্থিতিৰে। মন্দিৰটোৰ আলম লৈ আশে পাশে গঢ়ি উঠা ক্ষুদ্ৰ ব্যৱসায়ী প্ৰতিষ্ঠানবোৰৰ যোগেদিও উপকৃত হৈছে ব্যৱসায়ীসকল। আনহাতে শুকুৰবাৰে নাজিৰা ব্লক কংগ্ৰেছ কমিটিৰ বিষয়ববীয়াসকলে মন্দিৰ প্ৰাংগণ আৰু মন্দিৰৰ সন্মুখৰ পথৰ কাষত ডাষ্টবিন স্থাপন কৰে। নাজিৰাৰ পৰা নবুল কোঁৱৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। শিৱসাগৰ জিলাৰ নাজিৰাৰ অগ্নিনাভ মন্দিৰক লৈ শেহতীয়াকৈ ছ'চিয়েল মিডিয়াত চলিছে বিতৰ্ক। বাৰে বাৰে একাষয়ে উদঙাইছে ধৰ্মৰ নামত চলোৱা বেপাৰৰ নগ্ন ছবি। হঠাতে ধুমকেতুৰ দৰে বাবা এজনৰ আৱিৰ্ভাৱ ঘটাই মন্দিৰ নিৰ্মাণৰ নামত সুৰাসুৰে ধন উপাৰ্জন কৰাক লৈ বহুতেই তুলিছে প্ৰশ্ন। কিন্তু এই বিতৰ্কৰ মাজতো হ্ৰাস পোৱা নাই মন্দিৰটোলৈ অহা ভক্তৰ সংখ্যা। দৈনিক বহু দূৰ দূৰণিৰ ভক্তৰ সমাগম ঘটিছে এই মন্দিৰটোত। সপ্তাহৰ বুধ আৰু শনিবাৰে বন্ধ থকা মন্দিৰটোত প্ৰায় উপচি পৰিছে ভক্তৰ উপস্থিতিৰে। মন্দিৰটোৰ আলম লৈ আশে পাশে গঢ়ি উঠা ক্ষুদ্ৰ ব্যৱসায়ী প্ৰতিষ্ঠানবোৰৰ যোগেদিও উপকৃত হৈছে ব্যৱসায়ীসকল। আনহাতে শুকুৰবাৰে নাজিৰা ব্লক কংগ্ৰেছ কমিটিৰ বিষয়ববীয়াসকলে মন্দিৰ প্ৰাংগণ আৰু মন্দিৰৰ সন্মুখৰ পথৰ কাষত ডাষ্টবিন স্থাপন কৰে। নাজিৰাৰ পৰা নবুল কোঁৱৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।